Thank you. অলপ মানে সূতাটো অলপ ধৰিব পাৰে কাটিলে বেছি হ'ব কাটিলে আৰু বেছি ওলাই দিব যিমানটো আছে সিমানটো থাকিলে ঠিক হ'ব মিষ্টাৰে দিছিলে ঈদত বিয়াৰ আগতে দিছিলে সেইটো মই ইয়াত আহি এবাৰে পিন্ধিলোঁ মোৰ পৰা অৱস্থা বেয়া একেবাৰে বেয়া নাই হ'ব আপোনালোকক দেখালোৱে কিন্তু কি হৈছে ড্ৰাই ক্লিনত 200 টকা বাপৰে বা 260 বা এতিয়া উঠো দাৱা দিয়া না পতা নি কেছে লিখা হুয়া তো ওসে থা জমি লেনে কা দোষ কেসে হ্যায় ক্যা পতা নি মিলি যা মিলি যাব চাব নালাগে তাতে আমি আহিলো বিয়াৰ চেণ্ডেল ল'বলৈ কাৰণে এইটো চেণ্ডেল বাৰু ৰেড কালাৰ নলওঁ এতিয়া বেলেগ কালাৰ এটা লওঁ এতিয়া আমি ঘৰ আহি পালোঁ আমি ঘৰ আহি পাই গোটেই বস্তুবোৰ সামৰিলোঁ এইখিনি মোৰ সামৰিব আছে আৰু গোটেইবোৰ সোমায়ো দিলোঁ এইফালে এটা ফ্ৰক টাইপৰ নাইটি আনিছিলোঁ এইটো মোৰ কালাৰটো একেবাৰে মানে মিঠা কালাৰ লাগিলে সেইকাৰণে মোৰ চইচ নহয় মিষ্টাৰৰ চইচ হয় বাকী মই লেহেঙ্গাৰ কাৰণে কি কি আনিলোঁ গোটেইবোৰ ভৰাই লৈ এতিয়া দেখাবলৈ মোৰ ওচৰত সময়ো নাই এতিয়া পটককৈ থৈ যাওঁ আৰু 9টা বাজি গ'ল 9টা বাজি পাৰ হৈ বনাই যা কৰিবলৈ গুড মৰ্ণিং এভৰিওৱান আৰু আজি হয় নেক্সট ডে মৰ্ণিং আৰু এইয়া চাওক বাৰীৰ অৱস্থা ওপৰত যে যোনবোৰ গোটেইবোৰ হেংগিং ফ্লাৱাৰ পটবোৰ আছিলে গোটেইবোৰ বাঁহটো ভাঙিয়ে পৰি গ'ল গোটেইটো পচি গ'ল যে গোটেইখিনি পৰি গ'ল মোৰ ইমান বেয়া লাগিছে আৰু গোটেই বাৰী জংগল হৈ গৈছে এইকেইদিনতে চফা কৰাব লাগিব কাৰণ ময়ো এইকেইদিন ভিতৰত সোমাব পৰা নাই কাৰণ মই নিজেই ইমান ব্যস্ত হৈ আছোঁ এইফালে আমাৰ বাইদেউ পূৰা কেইদিনমানৰ ছুটীত গৈ আছে মাইকে পূৰা ৰেডি হৈ আছে সাজি কাচি আছে পূৰা বেগ চেগ পেকিং কৰি কিমান দিন বা থাকে পূৰা হেমানি পাউডাৰ লৈ লৈছে দেই এইফালে এতিয়া ঘৰখন মই অকলে হৈ যাওঁ কি ঘৰৰ মালিকক চমজাই গৈছোঁ আৰু এয়া আমাৰ বাইদেউ
মই ছেকেণ্ড মালিক, আপুনি প্ৰথম মালিক। এয়া ভাত পানী খাই বৈ আজৰি হৈ গ'ল আৰু এইফালে টাইম হৈছে 1:30 আৰু অলপ পিছত ওলাই যাবই, ট্ৰেইনত যাব যিহেতু। মামা ঘৰত গৈ আছে, নানা ঘৰত, নানী ঘৰত। এতিয়া চবে নানানীক লগ পাব আৰু আমাই আমাক পাহৰি যাব, কাপ খাওঁ সেই সময়ত আৰু আমাৰ কথা মনত পৰিব। আৰু মই যিহেতু ৰাতিপুৱা অকণমান দেৰিকৈ উঠোঁ, কালি বাৰু মোৰ সোনকালে উঠা ডিউটি পৰি যাব, তাৰপাছত সেই সময়ত মনত পৰিব। তাৰপাছত আমাৰ ঘৰখন পূৰা গৰম কৰি ৰাখে আৰু বেছিকৈ আমি মানে তিনিটাই পূৰা আড্ডা মাৰোঁ, আমাৰ মনৰ কথা পূৰা হাল চাল পূৰা শ্বেয়াৰ কৰোঁ আমাৰ তিনিটা, আমাৰ হাজবেণ্ড, মই আৰু আমাৰ আম্মা, তিনিটাই মিলি। তো সেইটো আৰু এতিয়া মিচিং হৈ থাকিব, আম্মা থাকিলে সেই আড্ডাটো বেছি জমি থাকে আৰু ভাল লাগে, নহ'লে হাজবেণ্ড আৰু মইতো এনিটাইম কথা পাতিয়ে থাকোঁ আৰু কি কথা পাতোঁ। তো সেয়া বাইদেউ ৰেডি হৈ আছে, যাব আৰু, মিষ্টাৰ আহি আছে লৈ যাব, মই পালেই নেকি। খোৱা বোৱা হৈ গ'ল আমাৰ পূৰা ফিট এণ্ড ফাইন হৈ গ'ল, এতিয়া ৰেডি হৈ কৰোঁ বাবু। এইয়া আমাক টাটা বাই বাই কৰি মেলি আহিলোঁ, এতিয়া ঘৰটো একেবাৰে চান্নাটা লাগিব, ভাল নালাগিব। খালে খালে পটাপট বনাই দিলোঁ, খালে মাই আহিলে, আহি মেলি গ'ল, আমাক লৈ গ'ল। পানী বটল এটা লৈ দিব, লৈ যাবলৈ আছিলে, এতিয়া ঘৰ একেবাৰে চান্নাটা হৈ যাব, চান্নাটা। আমাৰ ঘৰ পূৰা মানে হুলস্থুল কৰি ৰাখে, হুলস্থুল এতিয়া ঘৰ বেয়া লাগিব অলপ আৰু। মই যাওঁ ন আমাৰ লগত, আমাৰো একে। এতিয়া ফ্ৰেছ হৈ মেলি আহিলোঁ আৰু খাম ভাত ভাত ভাত, আৰু ইও আমাক থৈ আহিলে, মই ভাবিছিলোঁ ট্ৰেইন লেট আছে বুলি কিনে, হ্যাঁ আমাৰ সোনকালে গ'ল, ইমান দেৰি কেলৈ কৰিছে ভাবি আছোঁ, কিন্তু সোনকালে নাই, ট্ৰেইনেই লেট আছিলে। মানে দুটা পিছত মই দহটা দুটা দহত বুলি ভাবি আছিলোঁ, এতিয়া ভাবিছে তিনিটা পৰা কাটাকৈ তিনিটা, এতিয়া দুইজনে ভাত লৈ বহিছোঁ হাতত, এফালে মাছ, এইফালে কাচকল আৰু মূলা আছে, ৰঙা শাকৰ ভাজি যিটো আমাই বনাই গৈছিলে, এইফালে চালাড আৰু এইফালে টেঙা দৈ আৰু এইফালে আলু বিলাহী, এইফালে দাইল, এইফালে ৰাইজে খাই আছে। আজি পূৰা গৰমত অৱস্থা বেয়া হৈ গ'ল, এতিয়া আমি দুই টাইমটি খাই লওঁ। মৰ্ণিঙৰ 8টাও বজা নাই, মোৰ উঠা বহুত দেৰি হৈ গ'ল, যিহেতু আম্মা নাই আপোনালোকে গম পায়, দহটোৰ কাৰণে সোনকালে উঠা হ'ল, যিহেতু আব্বা টিফিন লৈ যাব। তো আব্বা এনেকৈ চবেই ৰুটি খায়, কিন্তু টিফিনত মানে ৰুটি খায়ো যাব, ৰুটি লৈ যাব, সেইটো হেল্থৰ কাৰণে বেয়া। তো ভাবিছোঁ ভাত বনাই দিওঁ বুলি, আৰু মই ভাত বনাই আছোঁ, ভাত বনোৱা হৈ গ'ল, তৰকাৰী বনোৱা হৈ গ'ল, লগতে গৰম গৰম দিছোঁ যাতে গোন্ধাই নাযায়। এতিয়া মই আম্মাহঁতক চাহ তাহ দিলোঁ, ঘৰ চৰকেইটা মোৰ ৰুম চুমকেইটা চব গোটেইবোৰ সাৰা হৈ গ'ল, যিহেতু বাঢ়ি গ'ল সোনকালে সাৰি দিব লাগে। আৰু এতিয়া মই আটা মঠিম, যিহেতু মই এইফালে পূৰা গৰম পানী, পূৰা উতলা গৰম পানী লৈ এনেকুৱা ফেনৰ তলত থৈ দিছোঁ। এয়া এতিয়া সময় যিহেতু আছে, সেইটো কাৰণে অলৰেডি বহিলোঁ, বাকী কাম হৈ গ'ল, অকল আটাটো বহিও আছে, ভাত বনোৱা হৈ গ'ল, তৰকাৰী বনোৱা হৈ গ'ল, আম্মাক চাহ দিয়া হৈ গ'ল, ঘৰ সাৰা হৈ গ'ল, গোটেই মানে এতিয়া ৰুটিৰ সা সঁজুলিবোৰ গোটেইবোৰ ওলাই দিয়ে আহিলোঁ। তো যি কি নহওক ভিডিঅ'টো আৰম্ভ কৰিলোঁ, চাই যোৱা ভিডিঅ'টো একেবাৰে শেষৰলৈকে অকলে কি কি কৰোঁ গোটেইবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, চাই থাকিব। কিন্তু আমাক মিছ কৰি আছোঁ, কি কৰিম আৰু, উপায় নাই। মই যেতিয়া যাওঁ ন, আমাৰতো যাব মন যায়, আৰু আমাৰতো বহুত দিনৰ পিছত, এবছৰৰ পিছত গৈছে নেকি, এনেকুৱা টাইপৰ চাই থাকিব।
আটা মঠা হৈ গ'ল এতিয়া পাকঘৰত নি থৈ আহিলোঁ যিহেতু মোৰ ওচৰত অলপ টাইম আছে ন তো সেইটো কাৰণে ভাবিছোঁ মই যিহেতু সদায় ৰাতিপুৱা উঠি এগিলাচ গৰম পানী খাওঁ তো তাকে খাই আছোঁ একেবাৰে কুহুমীয়া গৰম পানী এই আপোনালোকে দেখা পাইছে যিহেতু মই বেয়া পাওঁ কিন্তু এতিয়া খাই খাই লাহে লাহে হেবিট হৈ গৈছে এতিয়া তাকে খাওঁ আৰু ভাবিছোঁ আপোনালোকক যদি এই ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যিসকল নতুন চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ইমানখিনিলৈকে ধুনীয়াকৈ কৰি আছিলোঁ আৰু এতিয়া মই চবচোন নিজৰ কাম নিজে বঢ়াই লৈছোঁ মই ৰিফাইন তেলৰ জেগাত মই মিঠাতেল লৈ লৈছিলোঁ এতিয়া আকৌ মই ৰিফাইন তেল লৈছোঁ যিহেতু মিঠাতেলটো মই আঁতৰাব নোৱাৰিম ন তো তাৰ ওপৰতে আকৌ মই ৰিফাইন তেল দিছোঁ এইবোৰে মোৰ পৰা হৈ থাকে মানে গণ্ডগোলবোৰ মই এনেকৈ গণ্ডগোল কৰি থাকোঁ তো যি কি নহওক পটাপট মই ৰুটিখিনি বনাই লওঁ তাৰপাছত আপোনালোকক বাকীবোৰ দেখুৱাই থাকিম